বাতৰি পৰা বিদ্যালয়ৰ পূৰ্বে চাহক ছুপাৰফাষ্ট 18 আজি অসমলৈ আহিব তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জী ধুবুৰী তৃণমূল প্ৰাৰ্থী নৰুল ইছলাম চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আন কেইবাগৰাকী মন্ত্ৰীৰ লগত ধুবুৰীৰ জাগ্ৰাপাৰাত নিৰ্বাচনী প্ৰচাৰ চলাব মমতা বেনাৰ্জীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আজি অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ জাগিৰোডৰ আহতগুৰি মৌজুজ পথাৰত এক জনসভা সম্বোধন কৰিব বিজেপি সভাপতিগৰাকীয়ে উত্তৰ পূৰ্বাঞ্চলত পুনৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 7 এপ্ৰিলত ত্ৰিপুৰাৰ বিজেপি প্ৰাৰ্থীসকলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীৰ আগমনক লৈ ৰাজ্যখনত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা বিজেপি নিকৃষ্ট ৰাজনীতিয়ে বিপন্ন কৰিব গণতন্ত্ৰক এই মন্তব্যত জ্যেষ্ঠ কংগ্ৰেছী হিৰণ্য বৰাৰ ৰাজনৈতিক নেতাৰ ব্যক্তিগত আক্ৰমণ প্ৰতি আক্ৰমণৰ ধাৰাই ভৱিষ্যতে প্ৰজন্মক ভুল শিক্ষা দিব বুলি মন্তব্য কৰে বৰাই তালাচী নামত ৰাজপথত মহিলা আৰক্ষীয়ে লয় ঘোচ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি আৰক্ষী থানাৰ এ এছ আই নিৰুপ্ৰভা বৰাই মহিলাগৰাকীয়ে ঘোচ লোৱাৰ দৃশ্য বন্দী হোৱা কেমেৰাত ঢেকিয়াজুলিৰ চিদাজুলিত শিল বালি কঢ়িওৱা ট্ৰাকৰ পৰা অবৈধভাৱে ধন সংগ্ৰহ কৰিছিল একাংশ আৰক্ষীয়ে নাহৰকটীয়াত এগৰাকী মহিলাক প্ৰেমৰ জালত পেলাবলৈ এটা লম্পতে দিছিল মোহিনী তাবিজ ঘৰত স্বামী নথকাৰ সুযোগ লৈ এগৰাকী বিবাহিত মহিলাক জৰা ফুকা কৰি তাবিজ যি ৰোগৰ পৰা পৰিত্ৰাণ পোৱাৰ ৰোগ দেখুৱাইছিল শংকৰ বৈনিক নামৰ লম্পটোৱে পিছত স্থানীয় মহিলাসকলে লম্পটক সোধাই উত্তৰ মধ্যম যোৰহাটত চোৰৰ উপদ্ৰৱ বৃদ্ধি যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পৰা চোৰে লুটি নিলে দুখনকৈ বাইক দুদিন পূৰ্বেও জে এম চি এইচ চৌহদৰ পৰা চুৰি হৈছিল আন এখন বাইক যোৰহাট আৰক্ষীয়ে চুৰি বাইকসহ আটক কৰিছে এটা গোভাই চোৰক যেতিয়া চোৰটো লাহদৈ কৰাৰ নৱজ্যোতি বৰা শোণিতপুৰ জিলাৰ মিছামাৰী অঞ্চলৰ এৰাবাৰী বেলচিৰি নদীৰ ওপৰত থকা বাঁহবেৰা বালিগাঁৱৰ মাজত আজিও এখন দলং নিৰ্মাণ নহল 1998 চনতে বাৰিষাৰ বানে গড়কাপ্তানি পথৰ বেলখিৰি নদীৰ ওপৰত কাঠৰ দলংখন উটুৱাই নিয়াৰ পিছৰ পৰা অঞ্চলটোৰ ৰাইজে যাতায়াত কৰিছে টুলুঙা নাও আৰু বাঁহৰ সাঁকোৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ধেমাজি জিলাৰ ভিন্ন স্থানতো চলিছে ৰঙালী বিহুৰ আখৰা গাঁৱৰ পথাৰত বোৱাৰীসকল ব্যস্ত হৈ পৰিছে বিহুৰ আখৰা কৰাত ক্ৰমাৎ হেৰাই যাবলৈ ধৰা সোণোৱাল কছাৰীসকলৰ লেচেৰি বিহু আখৰা কৰাত ব্যস্ত হৈ পৰিছে মহিলাসকল শিৱসাগৰ কুজিবালিত বিহু নৃত্যৰ কৰ্মশালা আৰম্ভ হোৱা পোহৰ নামৰ স্বেচ্ছাসেৱী সংগঠনটোৰ উদ্যোগত আৰু ট্ৰাইহোম ছাত্ৰ সন্থাৰ হাঁচোৰা আৰু চেৰাগাপাৰ আঞ্চলিক কমিটিৰ সহযোগত পূৰ্ণোদ্যমে চলিছে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ শিৱসাগৰ প্ৰান্তে প্ৰান্তে এতিয়া হেঁপাহৰ বিহুটি কাটৰা ব্যাপক প্ৰস্তুতি আগন্তুক বহাগ বিহু উপলক্ষে ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা গৌৰীসাগৰ হাতীগুলিতো অনুষ্ঠিত বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে শতাধিক যুৱতী কিশোৰী আৰু কণমানীয়ে ছত্তীশগড়ত মাওবাদীৰ সৈতে নিৰাপত্তাৰক্ষীৰ প্ৰচণ্ড গুলীয়াগুলী ধামটাৰীৰ চালেঘাট অঞ্চলত সংঘটিত হয় সংঘৰ্ষ এই সংঘৰ্ষত মাওবাদী শিবিৰৰ বৃহৎ ক্ষতি হোৱাৰ লগতে আহত হোৱা দুজনকৈ চি আৰ পি এফ জোৱান ছত্তীশগড়ত বিস্ফোৰণত শ্বহীদ অসমৰ এজন বীৰ জোৱান শ্বহীদ জোৱানজন শিৱসাগৰৰ নিশমুখ ধানে খোৱাৰ বিপুল বৰা বি এছ এফৰ 114 বেটেলিয়নৰ জোৱান আছে বিপুল বৰা 20 বছৰ পূৰ্বে চি আৰ পি এফ যোগদান কৰিছিল বিপুল বৰাই লোকসভা নিৰ্বাচনক লৈ তুংগত ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী প্ৰচাৰ আজি ডেৰাডুনত নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিয়লি এক বিশাল জনসভাক সম্বোধন কৰি দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাব মোদীয়ে আজি উত্তৰ প্ৰদেশৰ গাজিয়াবাদত এক ৰোড শ্বত অংশগ্ৰহণ কৰিব প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছ প্ৰাৰ্থী ডলিন শৰ্মাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰিয়ংকাই বিয়লি 3 বজাৰ পৰা সন্ধিয়া 6 বজালৈ চলিব এই ৰোড শ্ব দুধেশ্বৰ নাথ মন্দিৰৰ পৰা আৰম্ভ হ'ব এই ৰোড শ্ব অষ্ট্ৰেলিয়াৰ মেলবৰ্ণৰ এটা কেমিকেল উদ্যোগত বিধ্বংসী অগ্নিকাণ্ড হঠাৎ ঘন কলা ধোঁৱাই চানি ধৰে সমগ্ৰ উদ্যোগটো 280খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহনেৰে নিৰ্বাপিত কৰা হয় জুই আমেৰিকাৰ এলেকজেণ্ড্ৰিয়াৰ ৰাষ্ট্ৰীয় ঘাইপথত জুলিল এখন মালবাহী ট্ৰাক হঠাৎ কলাব্যস্ত ৰাজপথৰ মাজেৰে ট্ৰাক গৈ থকা সময়তে যান্ত্ৰিক বিজুতি ঘটি অগ্নিকাণ্ড সংঘটিত হয় অৱশ্যে অগ্নিকাণ্ডৰ ফলত ট্ৰাকখনত থকা চালকজনৰ কথমপি প্ৰাণ ৰক্ষা পৰে দক্ষিণ কোৰিয়াৰ গেংগুং প্ৰদেশৰ উপসাগৰৰ তীৰত বিধ্বংসী জুই এই অগ্নিকাণ্ডত উপসাগৰৰ তীৰত বাস কৰা আৱাসগৃহসমূহতো সংঘটিত হয় জুই এই অগ্নিদগ্ধ দুজন লোক নিহত হোৱাৰ লগতে আহত হয় কেইবাজনো